নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকামিক্সয়তৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ যোৱা দুটা ভিডিঅ'ত মই আপোনালোকক দেখুৱাইছিলো কি ধৰণে কিছুমান পেলনীয়া বস্তু আমি গৃহসজ্জা কৰি ৰাখিব পাৰো কণমানিহঁতৰ বাবে দেওবাৰে মই DIY লৈ আহিছিলো হয়তো মনত আছে তেওঁলোকক মই ফুল বনাবলৈ শিকাইছিলো আকৌ কি ধৰণে ৰামধেনুৰ সাতটা ৰং প্ৰয়োগ কৰিব পাৰি অতি সহজতে মনত ৰাখিব পাৰি তাৰ কিছুমান আইডিয়া দিছিলো নহয়নে আৰু এই ধৰণে মই কেনেকৈ ৰেডি কৰিছিলো সকলোবোৰ আগৰ ভিডিঅ' বিলাকত দেখুৱাইছো এতিয়া হয়তো আপোনালোকে আইডিয়া অলপ পাইছে নহয়নে আৰু এইডাল হৈছে কুকাৰৰ এডাল পেলনীয়া ৰবৰ দেখুৱাইছিলো যোৱাবাৰ আৰু এইখন হৈছে পেলনীয়া ডিশ এই ডিশখনৰ মই হট কামত প্ৰয়োগ কৰিম আপোনালোকে ভিডিঅ'টো চাই থাককচোন এই ডিশখনত এয়া মাটিৰ পাত্ৰটো এই ধৰণে তাঁৰ লগাই পেলাই যেহেতু ফুটা কৰি ৰাখিছিলো তাঁৰডাল আমি এই ডিশৰ ফুটাটোৰ মাজেদি ধুনীয়াকৈ লগাই দিম লগাই দিয়াৰ লগে লগে আমাৰ ডিশখনত যেহেতু ধুনীয়া চিকনা এটা আছে ই ৰাতিৰ আন্ধাৰটো গৃহসজ্জা কৰিলে জিলিকি থাকিব আৰু সম্পূৰ্ণ মোৰ নিজা আইডিয়া দেই আপোনালোকে নাজানো কোনোবাই বহুতে মোক কমেন্ট কৰিছে যে আমি বনাইছো বহুত বনাইছো বুলি হয়তো মই ফুলৰ কুকি দেখা নাই কিন্তু আপোনালোকে এনেকৈ মাটিৰ পাত্ৰত ৰং কৰি হয়তো কৰিছে কিন্তু শেয়াৰ কৰিবচোন মোৰ ভাল লাগিব তেতিয়া আৰু সম্পূৰ্ণ নিজা চিন্তাৰে মোৰ মনলৈ অহা কেইটামান কুকি বনাইছিলো আৰু যি কেইটা কুকি আপোনালোকে ইচ্ছা কৰিলে আহি থকা শিক্ষক দিৱসত ছাৰহঁতক গিফ্ট কৰিব পাৰে কণমানিহঁতৰ নিজে বনোৱা কাম এটা যেতিয়া শিক্ষকসকলক দিব তেওঁলোকেও খুবেই আনন্দিত হ'ব নহয়নে আৰু এই ধৰণে সহজতে ঘৰতে পোৱা বস্তুৰ পৰা আমি কি ধৰণে গৃহসজ্জা কৰিব পাৰো তাৰে এটি উদাহৰণ লৈহে মই আসলতে ভিডিঅ'টো আনিছিলো আৰু যিটো DIY দেখুৱাইছো সেই পাত্ৰকেইটাৰ বদলি প্লাষ্টিকৰ যিবিলাক টেমা থাকে সেইবিলাকেও আমি কৰিব পাৰো কিন্তু এইকেইটা পাত্ৰও যাতে পেলাই নিদি কেনে ধৰণে আমি হট কামত প্ৰয়োগ কৰিব পাৰো তাৰ বাবে ভিডিঅ'টো বনাইছিলো আৰু এয়া ডিশটো আমি লগাই ললো ঠিক সেইদৰে এই জুনুকাৰ ঠাইডালে সতি যোৱাবাৰ দেখুৱাইছো মই ৰামধেনুৰ সাতটা ৰং কি ধৰণে দিছো আকৌ তেনেকৈ ডিশখনতো লগাই ললো আৰু এডাল কুকাৰৰ ৰবৰত আমি ফুলৰ কুকি বনাইছো আৰু এই ধৰণে আমি DIY কিটা কৰিছো আৰু ৰং দিছো ফেব্ৰিকৰ যিটো এক্ৰিলিকৰ কালাৰ সেই এক্ৰিলিকৰ কালাৰ কিটা দিছো আৰু বিভিন্ন ধৰণৰ কৰিব পাৰি মই আইডিয়াসমূহ দি দিছো আৰু আপোনালোকৰ মনলৈ আৰু ধুনীয়া ধুনীয়া আইডিয়া হয়তো আহিব পাৰে আপোনালোকে নিশ্চয় মোৰ লগত শেয়াৰ কৰিব ভাল লাগিব আৰু এয়া কুকাৰৰ ৰবৰডালো মই ঠিক সেইদৰে দুটা ফুটা কৰি তাঁৰৰ সহায়ত এনে ধৰণে বান্ধি দিছিলো যেহেতু মই আগৰটো ভিডিঅ'ত কৈ থৈছিলো যে পিছৰ অংশটো মই আপোনালোকৰ লগত শেয়াৰ কৰিম সেই কাৰণে আজি আসলতে এই ভিডিঅ'টো লৈ আহিলো আৰু চাই থাককচোন ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব হয়তো এনেকে কৰি পেলাই যতে ততে যিকোনো ঘৰৰ চুক বা ডাইনিং টেবুলৰ ওচৰত বা যিকোনো কোবাত উলমাই থলে দেখিবলৈ ভাল লাগিব যেহেতু মাটিৰ পাত্ৰ নহয় জানো কণমানিহঁতৰ মনত ভালকৈ ৰাখিবৰ কাৰণে এই ৰামধেনুৰ সাতটা ৰঙেৰে মই এই ফুলৰ কুকিটো বনাই দেখুৱাইছিলো যোৱাটো ভিডিঅ'ত আপোনালোকে নিশ্চয় দেখিছে যিসকলে নাই চোৱা তেওঁলোকে চাব বুলি আশা কৰিলো আৰু এয়া বিভিন্ন ধৰণৰ ৰং মই দিছো ইয়াতে এক্ৰিলিকৰ ৰঙা ৰং প্ৰয়োগ কৰিছো হালধীয়া ৰং প্ৰয়োগ কৰিছো এটো হৈছে নীলা ৰং এক্ৰিলিকৰ আৰু ইয়াতে ভিতৰে বাহিৰে সকলোতে দি মই ৰুলিং নিচিনা কৰি পেলাই এনেই মোৰ যি মন গৈছে তাকে কৰিছো আৰু আপোনালোকৰ কেনে লাগিছে মোক ভিডিঅ'টো চাই ক'বলৈ নাপাহৰিব আৰু এয়া এনেকৈ ৰং কৰি পেলাই ইয়াতে এয়া কোলা নীলাৰ লগত কোলা দি পেলাই এয়া ঘৰকৈ টানি দিছিলো ফ্ৰেন্ডছ এইখিনিতে কৈছো হয়তো এইবোৰ একেবাৰে সাধাৰণ কাম আৰু হয়তো বহুতৰ কাৰণে একেবাৰে ইজি হয় কিন্তু মোৰ মনলৈ অহা কিছুমান কাম মই এনে ধৰণে কৰি দি থওঁ যেহেতু কণ শিশুসকলে মোবাইলতে ব্যস্ত নাথাকি যাতে এনেকুৱা ধৰণৰ সৰু সৰু সৃষ্টিমূলক কামসমূহ কৰি তেওঁলোক ব্ৰতি থাকে সেই মানুহৰে আসলতে মই এনেকুৱা সৰু কামবোৰ কৰো হয়তো বহুতে ভাল নাপাবও পাৰে তথাপি আপোনালোকৰ লগত মই শেয়াৰ কৰো এইবোৰ মোৰ নিজা কাম হিচাপে মই এনেকৈ শেয়াৰ কৰি মোৰ ইউটিউবৰ ভিডিঅ'সমূহত ৰাখি দিছো আৰু মাজে মাজে মই ইউটিউবত আপোনালোকৰ বাবে নিশ্চয় ফেব্ৰিকৰ ভিডিঅ' দিয়ে আহিছো আৰু এনেকুৱা ধৰণৰ সৰু ভিডিঅ' সকলোৰে বাবে আসলতে মই ভিডিঅ' দিবলৈ ট্ৰাই কৰো শিশুসকলৰ বাবেও দি থাকো ডাঙৰ সকলৰ বাবেও দি থাকো আৰু এনে ধৰণৰ ভিডিঅ'সমূহ শেয়াৰ কৰিছো আপোনালোকৰ কেনে লাগিছে মই নাজানো কিন্তু মই আপোনালোকৰ লগত প্ৰায় শেয়াৰ কৰি থাকো নিশ্চয় আপোনালোকে কমেন্টবোৰ দিয়া অৱশ্যে ভাল লাগে কমেন্টবোৰ পাই মই যথেষ্ট প্ৰেৰণা পাওঁ আৰু আগলৈ এনে ধৰণৰ ভিডিঅ'সমূহ দি যাম আৰু ফ্ৰেন্ডছ স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু কেনে লাগিছে শেষত ক'বলৈ নাপাহৰিব এইদৰে এটোটো এয়া ৰঙা কলা মিক্স কৰি এনেকৈ দিলো আৰু হেয়া চাকচোন ধুনীয়াকৈ চিকনা উঠি আছে আৰু চাই থাকক
এইদৰে ফ্ৰেণ্ডছ বিভিন্ন ধৰণৰ এয়া ৰঙা নীলা হালধীয়া সেউজীয়া এনেকৈ মিক্স কৰি পেলাই মোৰ যি মন গৈছিল তাকে ৰং কৰিছিলোঁ আৰু এনেধৰণে মই আগৰ দুটো ভিডিঅ'ত কেইবাটাও দেখুৱাইছোঁ আইডিয়া দেখুৱাইছোঁ শেষত মই ইয়াতে মাইকা লগাই দিছোঁ ডিজাইন কৰিছোঁ তাৰপিছত কালাৰ দিছোঁ আৰু শেষত আপোনালোকে ইয়াতে টাচছুট ব্যৱহাৰ কৰিব ফ্ৰেণ্ডছ এই ধৰণৰ কাঠত মৰা টাচছুট মাৰিলেও হ'ব এনেকুৱা ধৰণৰ টাচছুট যদি আমি ইয়াতে ব্যৱহাৰ কৰোঁ আমাৰ ধুনীয়া চিকনা এটা থাকিব আৰু ৰংসমূহ বেয়া হৈ নাযায় আমি বাহিৰৰ বাৰাণ্ডাটো এনেধৰণে পটসমূহ ৰাখি থ'ব পাৰোঁ ইয়াতে যদি আমি পানী দিও ফুলবোৰ ৰাখোঁ তেতিয়াও আমাৰ ৰংবোৰ বেয়া হৈ নাযায় ৰংবোৰ শুকোৱাৰ 24 ঘণ্টামানৰ পিছত আপোনালোকে সৰু মিহি ব্ৰাছ বা ফৰ্ম এটুকুৰ দি পেলাই ধুনীয়াকৈ টাচছুট লগাই দিব আৰু ফ্ৰেণ্ডছ মনত আছেনে যোৱাটো ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ এনেকৈ বিন্দি লগাই থৈ দিছিলোঁ আৰু ওপৰত অকণমান ৰঙা পলেপ এটা দিছিলোঁ আৰু এই বিন্দিসমূহ আঁতৰাই দিয়াৰ লগে লগে আমাৰ সেয়া ক'লা ক'লা ফুট চিনবোৰ ওলাই গৈছিল এনেকুৱা পাত্ৰবোৰ ডাইনিঙৰ ওপৰত ধুনীয়াকৈ থৈ দিলে কেঁচা ফুল দি ভাল লাগিব আৰু এই ফুলসমূহ আপোনালোকৰ মনত আছেনে ফ্ৰেণ্ডছ এইসমূহ হৈছে প্লাষ্টিকৰ বেগৰ আমি যে বেগ ব্যৱহাৰ কৰোঁ তেনেকুৱা বেগৰ পৰা বনোৱা ফুল আৰু এই কিছুমান হৈছে কিনা ফুল আৰু কেইটামান হৈছে আমাৰ যে কণীৰ যিবিলাক মানে ট্ৰে থাকে সেই ট্ৰেসমূহৰ ফুল মই আগৰ এটা ভিডিঅ'ত দেখুৱাইছিলোঁ কণীৰ ট্ৰেৰ পৰা কেনেকৈ ফুল বনাব পাৰোঁ যদি ভিডিঅ'টো আপোনালোকে নাই চোৱা তেনেহ'লে এবাৰ চাবচোন আৰু সেই ফুলসমূহেই মই আজি এই পেলনীয়া এই পাত্ৰটোত ধুনীয়াকৈ সজাই থ'ম আৰু এয়া চাওকচোন মই ফুলসমূহ বনাই ৰাখিছিলোঁ আগৰ ভিডিঅ'ত দিছোঁৱে এটা কুকিত মই আমাৰ কেঁচা ফুল ৰাখিছোঁ এটা কুকিত মই কিনা ফুল ৰাখিছোঁ আৰু এটা কুকিত মই ৰাখিছোঁ কণীৰ যিবোৰ ট্ৰেৰ পৰা বনোৱা ফুল বিভিন্ন ধৰণৰ ফুল কাটিছিলোঁ সেইবোৰ ৰাখিছোঁ আৰু এটাত ৰাখিছোঁ এয়া যিবিলাক আমাৰ মাস্কবিলাক পেলনীয়া মাস্কৰ পৰা বনোৱা ফুল আমাৰ কাপোৰ অনা বেগবিলাকৰ ফুল এই ধৰণে মই ধুনীয়াকৈ ৰাখি থৈছিলোঁ সজাই পেলাই আকৌ ফ্ৰেণ্ডছ কুকাৰৰ ৰবৰডাল ঢাকিবৰ কাৰণে আমি এয়া সৰু মিহি বগা লতাজাতীয় সৰু বগা ফুলৰ লতা এডাল আমি কুকাৰৰ ৰবৰডালৰ ওপৰত এনেকৈ আঠা লগাই পেলাই লগাই দিলোঁ আৰু এয়া চাওকচোন কিমান সুন্দৰ এটা কুকি হৈ গ'ল আৰু এই ফুলৰ কুকিটো আমি য'তে ত'তে সজাই ৰাখিব পাৰোঁ আৰু মই কেনেকৈ সজাইছোঁ আপোনালোকক এবাৰ দেখুৱাওঁ চাওকচোন ফ্ৰেণ্ডছ মনলৈ অহা বিভিন্ন ধৰণৰ গৃহসজ্জা কৰিব পাৰি এই ধৰণে আৰু ইয়াতে মই কিনিবলৈ লোৱা এয়া মাইকা আৰু মই বনাই থোৱা ইয়াতে মাটিৰ ফুল গোলাপ ফুল সেইসমূহো ইয়াতে লগাই দিবলৈ চেষ্টা কৰিছিলোঁ এয়া কিনি অনা মাইকা হয় ইয়াতে ফেব্ৰিকলৰ আঠাৰ সহায়ত দুই এটা মই লগাইও দিছিলোঁ আৰু এয়া হৈছে ক্লেৰ সহায়ত বনোৱা গোলাপ ফুল পাত মই আগৰ ভিডিঅ'সমূহত দেখুৱাই থৈছোঁ হয়তো সকলোৰে মনত আছে নহয়নে আৰু এনেকৈ ফেব্ৰিকলৰ আঠাৰ সহায়ত মই অকণ দি দিছিলোঁ আৰু এনেকৈ কেঁচা ফুল ৰাখিব কেনেকৈ পাৰি সেই কথাও আপোনালোকক কৈছোঁৱে আৰু ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিল ক'বলৈ নাপাহৰিব পুনৰ নতুন কাম লৈ আকৌ আহিম আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ তেনেহ'লে ফ্ৰেণ্ডছ আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ